গুৱাহাটীৰ লক্ষীৰাম বৰুৱা সদনত সদৌ অসম ট্ৰাইবেল সংঘৰ উদ্যোগত অনুষ্ঠিত হয় এখন ৰাজ্যিক অভিৱৰ্তনৰ। সৰুবৰ প্ৰায় 25টা জনজাতি সংগঠনৰ নেতৃবৃন্দই অংশগ্ৰহণ কৰা অভিৱৰ্তনখনত 10টা প্ৰস্তাৱ গ্ৰহণ কৰা হয়। লগতে অসমত উচ্চ সদন গঠন, সংৰক্ষণ আইন কাৰ্যকৰী কৰা, স্বায়ত্তশাসিত পৰিষদসমূহৰ আন্তঃগাঁথনি উন্নত কৰা, পৰিষদসমূহলৈ পুঁজিৰ যোগান বৃদ্ধি কৰা আদিৰ বিষয়ে অভিৱৰ্তনখনত বিস্তৃতভাৱে আলোচনা কৰা হয়। বৰ্তমানে যিধৰণে উচ্চ সদন গঠন কৰিবলৈ লোৱা হৈছে, সেই প্ৰক্ৰিয়াত বঞ্চিত জনজাতি ৰাইজ বঞ্চিত হৈয়ে থাকিব লাগিব বুলি অভিযোগ কৰি সংঘৰ সাধাৰণ সম্পাদক আদিত্য খাকলাৰীয়ে কয়, ট্ৰাইবেল সংঘ আৰু ট্ৰাইবেল ইউথ লীগৰ আহ্বানত আজি অনুষ্ঠিত যি ৰাজ্যিক অভিৱৰ্তন, এই অভিৱৰ্তনত অসমৰ সকলো জনজাতীয় সংগঠনৰ উপস্থিতিত, ডেভেলপমেণ্ট কাউন্সিল আৰু অট'নমাছ কাউন্সিলৰ বিষয়ববীয়াসকলৰ উপস্থিতিত অনুষ্ঠিত অভিৱৰ্তনে প্ৰস্তাৱিত যি বিধান পৰিষদ অসমত গঠন হ'বলৈ গৈ আছে, বিধান পৰিষদত যাতে সকলো ক্ষুদ্ৰ ক্ষুদ্ৰ জাতি জনগোষ্ঠীৰ প্ৰতিনিধিয়ে প্ৰতিনিধিত্ব কৰিব পাৰে তাৰ কাৰণে এটা ব্যাপক সংশোধনৰ এটা দাবী জনাই ভাৰতীয় সংবিধানৰ 171 ধাৰাৰ ব্যাপক সংশোধনেৰে অসমৰ প্ৰতিটো মানে আনৰিপ্ৰেজেণ্টেড কমিউনিটিয়ে যাতে প্ৰতিনিধিত্ব পায় বিধানসভা পৰিষদ, এই ব্যৱস্থাটো কৰিবৰ কাৰণে আজি সজোৰে দাবী উত্থাপন কৰে। আৰু সংৰক্ষণ নীতি পালনৰ ক্ষেত্ৰত বিভিন্ন বিভাগে জনজাতীয় যোগ্য প্ৰাৰ্থীসকলক বঞ্চনা কৰা বিষয়টোক কঠোৰ ভাষাৰে সমালোচনা কৰা হয়, গভীৰ নিন্দা কৰা হয়, আৰু প্ৰত্যেক ডিপাৰ্টমেণ্টক ৰিজাৰ্ভেশ্যন পলিচি ফ'ল' কৰিবৰ কাৰণে এটা ইউনিফৰ্ম অফিচ মেমৰেণ্ডাম শীঘ্ৰেই উলিয়াই দিবৰ কাৰণে আমি দাবী জনাওঁ। আজি ট্ৰাইবেল বেল্ট ব্লকৰ প্ৰটেকশ্যনৰ কথা আহি পৰিছে, ট্ৰাইবেল বেল্ট ব্লক প্ৰটেক্ট হ'ব লাগিব, অসমখন ৰক্ষা যদি কৰিব লাগে তেতিয়াহ'লে প্ৰতিটো ট্ৰাইবেল বেল্ট ব্লকৰ পৰা অবৈধ বেদখলকাৰীক উচ্ছেদ কৰিব লাগিব, অবৈধ নামজাৰিবিলাক কৰ্তন কৰিব লাগিব, আৰু ডেভেলপমেণ্ট কাউন্সিল আৰু ডেভেলপমেণ্ট কাউন্সিলৰ যিটো আৰ্থিক মঞ্জুৰি এইটো বৰ্ধিতকৰণৰ কাৰণে আমি দাবী জনাইছোঁ, আৰু অট'নমাছ কাউন্সিলবিলাকৰ ফাণ্ড ৰিলিজৰ ক্ষেত্ৰত যিখিনি বাধা আছে এই বাধাবিলাক নাইকিয়া কৰি ইজি প্ৰচেছত যাতে তেওঁলোকে গ্ৰান্টিন এইড পাবলৈ সক্ষম হয় এই ব্যৱস্থাটো কৰিবৰ কাৰণে দাবী জনাইছোঁ। এইটো গভৰ্ণমেণ্টৰ 14 মানে যিটো লোকসভা ইলেকশ্যনক টাৰ্গেট কৰি তেওঁলোকৰ যিখিনি বাদ বিসম্বাদক নাইকিয়া কৰিবৰ কাৰণে যিবিলাক হাৰা MLA বা MP হিচাপে ৰিটাৰ্ণ নকৰিলে তেওঁলোকক একমডেট কৰিব, একমডেট কৰি তেওঁলোকক গাড়ী ঘোঁৰা নৌকৰ চাকৰি এটা বিলাসী জীৱন যাপন মানে কটোৱাৰ এটা, তাৰমানে কি ৰাজহুৱা ধন অপচয় কৰি এটা আৰ্মি পুহি ৰখাৰ দৰে এটা কাৰবাৰ মানে কৰিবলৈ গৈ আছে, যিটোৰ অসমৰ জনসাধাৰণৰ কাৰণে মংগলজনক নহয়। আমি প্ৰস্তাৱ লৈছোঁ যে ত্ৰিপাক্ষিক আলোচনা হ'ব লাগিব আমাৰ মাজত বিধান পৰিষদত, যাতে যদি সঁচা অৰ্থত বিধান পৰিষদ হয় তেতিয়াহ'লে প্ৰত্যেক জাতি জনগোষ্ঠীৰ যাতে প্ৰতিনিধি ইয়াত প্ৰতিনিধিত্ব কৰিব পাৰে তাৰ ব্যৱস্থা কৰাৰ কাৰণে এটা ত্ৰিপাক্ষিক আমি আলোচনা ডিমাণ্ড কৰিছোঁ, আৰু অতি শীঘ্ৰে আমি ট্ৰাইবেল সংঘৰ গোটেইকেইটা ট্ৰাইবেল অৰ্গেনাইজেশ্যনৰ প্ৰতিনিধি দল এটা মুখ্যমন্ত্ৰীৰ লগত বহিম। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।